নমস্কার দূরদর্শন ডিব্রুগড়ের বোধিদ্রুম অনুষ্ঠানলৈ সকলোকে আদরণি জানাইছো। আমি কথা পাতি আছো অসমৰ এগৰাকী বিশিষ্ট সংগীতজ্ঞ, গীতিকার, সুরকার, সংগীত পরিচালক তথা ব্রডকাস্টার বা আমি অসমীয়াত কবলৈ হলে অনাতার সম্প্রসারক হীরেন গোহাঁই ডাঙরিয়ার সাথে আহক আজিও তেখেতৰ সাথে কথা পাতো। নমস্কার হীরেন দা। নমস্কার নমস্কার। আমি যোৱা সংখ্যাত আপনার আকাশবাণী ডিব্রুগড়ত যোগদানের সময়ের কথা আর আকাশবাণী ডিব্রুগড়ত সেই আকাশবাণী কেন্দ্রটো আরম্ভ করার সেই উদ্যম আর উৎসাহর কথা পাতিল। আজি আমি আকাশবাণী ডিব্রুগড়ত আপনি আপনার কার্যকাল কেনেকে পরিচালনা করিলে আর আপনিনো কেনে ধরনে আকাশবাণী ডিব্রুগড়ের সাথে একবারে মিলি গল এই কথাখিনি পাতিম। মানে প্রথমতে আপনার পর জানিব খুঁজছো হীরেন দা, আপনি 1969 সনের জানুয়ারি মাহত আকাশবাণী ডিব্রুগড়ত ঘোষক হিসাবে আপনি যোগদান করিলে। তার পিছত আপনি 1974 সনের পিছত আপনি আপনার কামখিনি কেবল ঘোষক হিসাবে না থাকি বরং ঘোষক হিসাবে ঘোষকর কাম সম্পূর্ণরূপে বাদ দিয়ে এটা সময়ত আপনি আকাশবাণী ডিব্রুগড়ের সংগীতের ক্ষেত্রখনত একেবারে সম্পূর্ণরূপে নিহিত হয়ে পড়লে। এই ঘোষকর পৰা সংগীতকাৰলৈ এই পৰিৱৰ্তনটো কিয় হল, কেনেকে হল? আগৰে পৰা মোৰ এটা ইচ্ছা আছিলে যে মই কেৱল অকল আকাশবাণীত অসমীয়া বিভাগত অসমীয়া ঘোষক হৈ নাথাকো। মোৰ এটা ইচ্ছা, প্ৰবল ইচ্ছা আছিলে যে মই এজন সংগীত শিল্পী হিচাপে প্ৰকাশ কৰিম আকাশবাণীৰ যোগে। মানে গান গোৱাৰ ইচ্ছাটো আছিল, গানৰ ইচ্ছা আছিলে, বা সুরকার হিসাবে এটা প্রতিষ্ঠিত হওয়ার এটা খুব ডাঙৰ এটা আশা মই পুহি রাখিছিল। সেই আশাখিনিক সফল করে তুলিবৰ কাৰণে মোক এজন ব্যক্তিয়ে মানে উৎসাহ যোগালে বুলি কব লাগে। সঁচা কথা কবলে গেলে তেখেতে আছিলে আমার প্রয়াত বীরেন ফুকনদেব, কেন্দ্র সঞ্চালক আছিলে আকাশবাণী ডিব্রুগড় কেন্দ্রের এটা সময়। তেখেতে কলে যে এতিয়া কিছুদিনের পিছত আমার আকাশবাণী গুৱাহাটী ডিব্রুগড় কেন্দ্রের যুর অনুষ্ঠান হব, তার ভিতর একটা অনুষ্ঠান হয়েছে সুগম সংগীতের অনুষ্ঠান। সেই সুগম সংগীতের অনুষ্ঠানটি চলাবলে আমাক মিউজিক কম্পোজার অর্থাৎ বিভাগীয় সুরকারের প্রয়োজন হব। গতি তুমি অলমান সাজু হওয়া, তো সেইখানে কোৱাৰ পিছত মই অত্যন্ত উৎফুল্লিত হয়ে পড়ল। এই মই ভাবি থাকা কথাকার তেখেতে কলে আর এই উৎসাহিত করেছে, ইমান ডাঙৰ এটা কথা। গতি মই লাগি গলো। তারপর মই যে তার আকাশবাণী কেন্দ্রতে পরীক্ষা লওয়া হয়, আসলতে সেই কেন্দ্রের পরীক্ষার মুখামুখি হলো, যিখিনি যাবতীয় করিব লাগে পরীক্ষা দিবলৈ এই গোটেইখিনি কাম করলো। করার পিছত মই উত্তীর্ণ হলো। আপনি আকাশবাণীর দ্বারা স্বীকৃতিপ্রাপ্ত সংগীতকার হিসাবে বা কম্পোজার হিসাবে, বিভাগীয় সুরকার হিসাবে মোক প্রতিষ্ঠিত করালে। তেতিয়া মই লাহেকৈ যেটু ঘোষকর যেটু পদ, সেই পদটো মই সেইখিনিতে সামৰি ইটো পদলৈ মই গুচি আহিলো। এটা 1976 কথা। তার পিছতে আমার আকাশবাণীত সকলোৱে জানে, সকলো শ্রোতায় জানে যে 1974 সনৰ পৰা আকাশবাণীর ডিব্রুগড় কেন্দ্রই সুগম সংগীতের কেবাটাও অনুষ্ঠান ইতিমধ্যে আরম্ভ করে দিলে। 1975 সনৰ পৰা, 75 আরম্ভ হয়েছিল, কিন্তু 74 সনৰ পৰাই আপোনালোকে বাণীবন্ধন আরম্ভ করেছে, কারণ স্থায়ী স্টুডিও যেতিয়া নেকি মূলকবসাত হল, তেতিয়া কিছুমান বাণীবন্ধনটো ইয়াত আরম্ভ করেছিল উৎসাহে করেছিল। মানে তাতো এটা কথা আছে যে আমার শিল্পী নাছিলে নহয়, তেতিয়া শিল্পীর কারণে আকৌ আবেদন বহুতে জনালে যে আমার যেতিয়া এটা ঘোষণা গল যে আমি এনেকে অডিশন অর্থাৎ কণ্ঠ পরীক্ষা পাতিবলৈ লৈছো, গতিকে বিভাগলৈ আহি যাতে এনেকুৱা ধৰণৰ কাগজপত্র ইত্যাদি হেৰি কৰিব লাগে, তেওঁলোকে কৰিলেহি। যি সকল গায়ক গায়িকা উজনি অসমৰ, বিশেষকৈ উজনি অসমৰ গায়ক গায়িকাসকলে, তেওঁলোকে সেই প্ৰপত্ৰ পূৰণ কৰিলে। তাৰপিছত তেখেতলোকে কণ্ঠ পৰীক্ষা দিলে, সেই পৰীক্ষাত উত্তীৰ্ণ হ'ল। মানে আকাশবাণী ডিব্ৰুগড়ৰ নিজস্ব শিল্পী, নিজস্ব কণ্ঠশিল্পী হিচাপে জন্ম হ'ল কিছুমান। সেই তেতিয়া তেওঁলোকক লৈ আমি কামবোৰ আৰম্ভ কৰিবলগীয়া হ'ল।
আৰু আমাৰ কম্পোজাৰৰ কাম সাধাৰণতে হৈছে সেইটোৱেই যে সুৰ কৰিব লাগে গীতৰ সুৰ কৰিব লাগে শিকাব লাগে সংগীত পৰিচালনা কৰি দিব লাগে আৰু গীতটো সম্প্ৰচাৰ কৰি দিব লাগে সিমানখিনি কাম সেইটোৱেই হ'ল বিভাগীয় সুৰকাৰৰ হয় এইখিনি যে মই সঁচাকৈ কথাখিনি মনত পেলাই ভাল লাগে যে আকাশবাণী ডিব্ৰুগড় প্ৰথমতেতো সকলো অনুষ্ঠান ইয়াত অহা নাছিলে 1975 চনত আকাশবাণীৰ সঞ্চালকালয় মহানিৰ্দেশালয়ে আকাশবাণী ডিব্ৰুগড়ক সংগীতৰ অনুষ্ঠান প্ৰয়োজনা কৰিব পৰাকৈ পূৰ্ণাংগ মৰ্যাদা প্ৰদান কৰে প্ৰদান কৰিছে তাৰপিছত 75 চনৰ পৰা সেইকাৰণে শিল্পী বাছনিৰ কাৰবাৰখিনি আৰম্ভ হয় আৰু আপোনালোকো সংগীতকাৰ হিচাপে নিয়োজিত হয় আৰু আপোনাৰ হতে বোধহয় একেলগে আপুনি ৰাজেনদাৰ হতে ৰাজেন গোহাঁইৰ হতে ৰাজেন গোহাঁই একেলগে আমাৰ আমি উত্তীৰ্ণ হৈছিলোঁ সেইটো পৰীক্ষা আৰু একেলগে যোগদান কৰিছিলোঁ হয় যোগদানো একেলগে কৰিছিলোঁ আমি ৰাজেন গোহাঁই মই হয় আৰু আমি কামবোৰ আৰম্ভ কৰি দিছিলোঁ আৰু তেতিয়াই এটা অনুষ্ঠানৰ জন্ম হৈছিল সেইটোৰ নাম দিয়া হৈছিলে গীতৰ শৰাই সেই যে গীতৰ শৰাই আৰম্ভ হ'ল আজিকোপতি সেইটো চলি আছে অৱশ্যে সেই গীতৰ শৰাই হৈছে এটা সুগম সংগীতৰ বিশেষ অনুষ্ঠান তাত সেই বিশেষভাৱে নিমন্ত্ৰিত শিল্পীয়ে আহি মানে কণ্ঠশিল্পীয়ে গীত গাবলৈ তাত সুবিধা পায় এই যেতিয়া নেকি আকাশবাণীৰ সংগীত বিভাগটো সম্পূৰ্ণৰূপে পূৰ্ণাংগ মৰ্যাদা পালে তেতিয়া আকাশবাণী ডিব্ৰুগড়ত বহুত শিল্পীয়ে যোগদান কৰিলে বিভাগীয় শিল্পী বহুত কেইগৰাকী প্ৰায় 15-16 গৰাকী বিভাগীয় শিল্পীয়ে যোগদান কৰিলে কাৰণ কিছুমান বাহিৰ কাৰণে কিছুমান গীটাৰৰ কাৰণে এই ধৰণে একদম বিভাগটো পূৰ্ণাংগ হ'ল বাদ্যযন্ত্ৰী বাদ্যযন্ত্ৰী যিসকল নেকি শিল্পী তেওঁলোকে বিভাগীয় শিল্পী হিচাপে তেওঁলোকে যোগদান কৰিলে আৰু পূৰ্ণাংগ ৰূপত ইয়াত বাণীবন্ধন আৰম্ভ হ'ল নহয় জানো তেতিয়া আৰু একেধৰণে সেই শিল্পীসকলৰ কাৰণে আকৌ বাদ্যযন্ত্ৰবোৰো কিনিবলগীয়া হ'ল বিভিন্ন বাদ্যযন্ত্ৰ নিজস্বভাৱে তেওঁলোকে কেন্দ্ৰটোত মজুত কৰা হ'ল এই বাদ্যযন্ত্ৰবোৰ কিনাৰ আঁত ধৰিয়ে মই সুধিব খুজিছোঁ হিৰেণদা আপোনাৰ প্ৰথমতে হেনো হাৰমনিয়ামখন নাছিলে আৰু তেজপুৰত থাকোঁতে আপুনি এটা খুব সুন্দৰ কাহিনী আছে আপুনি কেনেকৈনো আপোনাৰ প্ৰথম হাৰমনিয়ামখন কিনিছিলে কওক না এই কথাখিনি তাৰপিছত মই আকৌ আকাশবাণী ডিব্ৰুগড়ৰ কথা পাতিম তেজপুৰলৈ যাব লাগিব তেজপুৰলৈ সেই কথাটো এনেকুৱা ধৰণৰ যে যিহেতু মোক হাৰমনিয়াম বজোৱা ইতিমধ্যে বহুতে দেখিলে গতিকে দিলীপ চৌধুৰীৰ নিচিনা শিল্পীয়ে মোৰ ঘৰলৈ যিটো অহা যোৱা কৰি আছিলে এটা সময়ত দাদাই দিলীপ দাই আমাৰ দেউতাক খুব বুজালে যে ল'ৰাটোক এটা হাৰমনিয়াম কিনি কিয় নিদিয়ে দেউতাই কথাটো ভাবি চোৱা নাছিলে পৰৱৰ্তী কালত মই সেইটো এটা দেউতাক অনুৰোধ কৰিলোঁ যদি একো হেৰি নহয় তেতিয়াহ'লে মই গুৱাহাটীৰ পৰা কিনি আনো কাৰণ সেই সময়ত তেজপুৰত বোধ কৰোঁ মই ভাল হাৰমনিয়াম বিচাৰি নাপাইছিলোঁ বোধ কৰোঁ মই এতিয়া কথাটো মনত পেলাব পৰা নাই কিন্তু মই গুৱাহাটীলৈ গৈ নিজেই অকলে গৈ তেতিয়া চৰকাৰী বাছত উঠি গুৱাহাটী অকলে গৈ তাত নামি ভৰলুমুখত যিখন ভৰলু ব্ৰাদাৰ্ছৰ হেৰিত আছে তাতে মই হাৰমনিয়াম তাত বিচাৰি পালোঁগৈ মনে বচা হাৰমনিয়াম এখন কিনিলোঁ আৰু নিশাৰ ট্ৰেইনত মই গুচি আহিলোঁ পইচা কোনে দিছিলে হাৰমনিয়ামখন কিনিবলৈ পইচাটো দেউতাই দি দিছিলে দেউতা মানে আপোনাক উৎসাহ যোগাবলৈ কেতিয়াও কোনো কৰা নাছিলে খালি কেৱল এটা কথা হৈছিলে যে মই যে অকলে যাম বা অকলে কিনিমগৈ এই কথাটোত তেওঁ অকণমান আপত্তি এটা আছিলে কিন্তু ইতিমধ্যে মই যিহেতু এজন কলেজীয়া ল'ৰা এটা কলেজীয়া ডেকা ল'ৰা আৰু সফল ডেকা ঘূৰি ফুৰিব পাৰে সেই বোধ কৰোঁ সেইটো এটা সাহস আছিলে আৰু সেই সাহসটো আন একো কথা নহয় টিকট এটা কাটি বাছত গুৱাহাটীত আহি নামিলোঁ নামি নিজৰ কামখিনি কৰি সমাধা কৰি মই আকৌ ঘূৰি গুচি গ'লোঁগৈ সিমানেই কথা তাৰপিছত সেই হাৰমনিয়ামটো কিনাৰ পিছত দিলীপ চৌধুৰী বা অন্যান্য তেখেতক মোৰ ঘৰত অলপমান ভিৰ হৈছিলে গান গায় বা সুৰ কৰে বা তেখেতক হেৰি আৰু ইতিমধ্যে মই এটা কথা উল্লেখ কৰি থ'ব লাগিব মই এইটো কৰাটো বৰ দৰকাৰ হ'ব কাৰণ যিজন মানুহে মোক ভালকৈ হাৰমনিয়াম বজাবলৈ শিকালে সেইজন মানুহ অৱশ্যে প্ৰয়াত এতিয়া বৰ্তমান তেখেত আছিলে এজন বৰ ডাঙৰ সংগীতজ্ঞ তেজপুৰৰ বিপুল বাহাদুৰ হয় সকলোৱে জানে বিপুল দাদা আপুনি গান কিয় নাগালে
নহয় গান আপুনিটো সুন্দৰকৈ গান গাইছিলে নিজে লিখি গান গাইছে কলেজত তাৰ পিছত আপুনি দেখিলো যে আপুনি গান গোৱা কথাখিনি পিছতো এৰি দিলে আকাশবাণীটো আপুনি প্ৰথমতে গান গাইছিলে আপোনাৰ দুটা এটা গান এতিয়াও আকাশবাণীত সংৰক্ষিত হৈ আছে কিন্তু দেখা গল যে আপুনি গান নাগায় আপুনি গায়ক নহয় আপুনি সুৰকাৰ হিচাপেহে নিজকে বেছিকে প্ৰতিষ্ঠা কৰিলে প্ৰতিষ্ঠা কৰিবলৈ লাগিল ইয়া দুটা কথা আছে এটা কথা হৈছে মোৰ ঠিক অনিহা নহয় মানে মোৰ নিজৰ কিবা এটা গান গাই কিবা এটা সফলতা অর্জন করার ক্ষেত্র যেটু এটা প্রয়োজনীয় যেখিনি তালিম বা মানে সাধনা সেই সাধনাখিনি করব কারণে মই সময় পোৱা নাছিল সঁচা কথা কৈছো সেইটো এটা কথা কারণ সরকারি চাকরিত সেই সময় আকাশবাণীত যথেষ্ট কামৰ ভিড় পৰিছিলে কামৰ ভিড় মানে এরকম ভিড় ধৰি লওক মই আন এফালে যদি মই গীতৰ সুৰ কৰিব লাগে আনফালে কোনোবা এখন নাটকৰ সংগীত কৰিব লাগে উপন্যাস পাঠৰ সংগীত তৈয়াৰ কৰি দিব লাগে এনেকুৱাবোৰ ভালেমান কাম মোৰ ওপৰত জাপি দিয়া হৈছিলে আৰু মই জাপি দিয়াৰ কাৰণে আনন্দ পাইছিলোঁ যে এইটো মই কৰিব লাগিব চাকৰিৰ ভিতৰৰ বস্তু এইটো কৰিব লাগিব সময় বুজি মই কৰিম সেইকাৰণে এইটো কোৱা হয় আঁঠু লোৱা মানে আনৰ কাৰণে আঁঠু লওঁতে মোৰ দ্বাৰা গান গোৱা নহ'ল নহ'লগৈ কোনো আক্ষেপ নাই কাৰণ কেলে মই আনে যিখিনি কাম কৰি দিলে মোৰ দ্বাৰা যিখিনি কাম আনে কৰি দিলে সেইখিনিকে আকৌ সকলোৰে মাজত বিলাবলগীয়া হ'ল সুন্দৰকৈ শ্ৰোতাই ভাল পালে হাজাৰ বিজাৰ শ্ৰোতাই সেইখিনি গ্ৰহণ কৰিলে তাতকৈ আৰু আনন্দ কিবা লাগিছে নেকি গতিকে মোৰ গান গোৱাটো এটা গৌণ বিষয় এটা হৈ থাকিলে মুখ্য বিষয় এইটোৱে হৈ থাকিলে আচলতে সুৰ কৰাটো বিশেষকৈ সংগীত কৰাটো সংগীত সৃষ্টি কৰাটো সুৰ কৰাটো এইখিনিতে এটা কথা আকৌ মই আকাশবাণী ডিব্ৰুগড়ৰ মজিয়ালৈ আহিব খুজিছোঁ আপোনাৰ গোটেই কথাখিনিৰ পৰা আপুনি ঘোষক হিচাপে আকাশবাণী গুৱাহাটীত কাম কৰিছে তাৰ সংগীতৰ ক্ষেত্ৰখন আপুনি দেখিছে তাত কোন কোন শিল্পীয়ে কেনেধৰণে গান গায় সেই কথাখিনি দেখিছে আকাশবাণী গুৱাহাটীৰ অসমীয়া আধুনিক গীতৰ প্ৰসাৰৰ কাৰণে যিখিনি কাম কৰিলে সেইখিনি নিশ্চয়কৈ উল্লেখনীয় কাম আৰু আজিলৈকে সেই কাম তেওঁলোকে নিষ্ঠাৰে কৰি আছে কিন্তু যেতিয়া নেকি আকাশবাণী ডিব্ৰুগড় ইয়াত প্ৰতিষ্ঠা হ'ল আৰু আপোনালোকে বিশেষভাৱে হীৰেণ গোহাঁই আৰু ৰাজেন গোহাঁই বা অন্যান্য তাৰ পিছত সৈয়দ ছাদলকে আদি কৰি বিশেষজ্ঞ বিশিষ্ট সংগীতকাৰসকলে আপোনালোকে যি কাম কৰিলে এই কামখিনিয়ে আজিৰ আলোচক সমালোচক আৰু সংগীতজ্ঞসকলে ক'ব খোজে যে আকাশবাণী ডিব্ৰুগড়ে অসমীয়া আধুনিক গীতৰ ধাৰাটোক সম্পূৰ্ণৰূপে সলনি কৰি পেলালে আকাশবাণী ডিব্ৰুগড়ৰ সংগীত বিভাগটো পূৰ্ণাংগ হোৱাৰ পিছত কথাষাৰ আপুনি কি ধৰণে কয় সেই কথাখিনি মই আগতেও শুনিছোঁ কেইবাবাৰো শুনিলোঁ বহুতবাৰ শুনিলোঁ তেনেকুৱা কথা যে আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰই যিবোৰ সংগীতৰ অনুষ্ঠান কৰিছে বিশেষকৈ গীতৰ ক্ষেত্ৰত আমি কিন্তু গুৱাহাটীতকৈ ভাল পাইছোঁ এই বুলি কোৱা বহুত মানুহক মই লগ পাইছিলোঁ কিন্তু কিয় ভাল পাইছোঁ সেইটো আমি সিমান এটা অনুধাৱন কৰিব পৰা নাছিলোঁ বা তাৰ আমি বিশ্লেষণাত্মক যিটো দিশ সেইটো আমি চৰ্চা কৰা নাছিলোঁ আমাৰ কাম হৈছিলে যে ভাল গীত হ'ব লাগে মানুহে যাতে পচন্দ কৰে পচন্দৰ মতে গীত তৈয়াৰ কৰিব লাগে আৰু সেইবিলাক সম্প্ৰচাৰ হ'ব লাগে আকাশবাণী গুৱাহাটী কেন্দ্ৰত এটা সাজ এটা বহি গৈছিলে গীতৰ বেলেগ ধৰণৰ সেইটো হৈছে আকাশবাণীৰ কাৰণে কৰা তৈয়াৰ কৰা সুৰ তাৰমানে যিহেতু আমাৰ এটা হেৰিয়ে আছে নহয় বহুজনৰ হিতায় বহুজনৰ চোখায় এই কথাষাৰটো আছেই তাতে হ'ল কি নন কমাৰ্চিয়েল আমাৰ কোনো বেপাৰ বাণিজ্যৰ কথা নাথাকে ৰেডিঅ'ৰ কোনো বেপাৰ বাণিজ্যৰ কথা নাথাকে গতিকে তেওঁলোকে সুগম সংগীতৰ যিটো ধাৰা সেইটো ধাৰাৰ যিটো প্ৰৱৰ্তন কৰিছিলে সেইটো অলপ বেলেগ ধৰণৰ আছিলে সেইটো যেনিবা ইয়াত অলপমান উন্নত দিশে লৈ যোৱা হ'ল সিমানেই কথা আৰু আৰু পানী খাব নেকি নালাগে অলপ পানী খাই দিলে ভাল পাব নেকি আৰু কি কথাৰ কাৰণে ভাল পালে আৰু কয় যে মানুহে যে সুৰৰ ক্ষেত্ৰত
যথেষ্ট পরিবর্তন আহিছে আগতে গুৱাহাটীৰ হুৰবুৰ যেন অকমান অসমৰ পশ্চিমৰ ঠাইবিলাকৰ প্ৰভাৱ অকমান আছিলে কলিকতিয়া প্ৰভাৱ অকমান আছিলে আৰু সেইখিনি আকাশবাণী গুৱাহাটীৰ হুৰবুৰে সম্পূৰ্ণৰূপে নোহোৱা কৰিলে আৰু উজনিৰ বিভিন্ন লোকসংগীতৰ সুৰ অসমীয়া আধুনিক গীতত আকাশবাণী ডিব্ৰুগড়ে সংযোজিত কৰিলে এই বুলি কয় হয় হয় সেইটো মিছা নহয় কথাটো সেইটো সত্য কথা কাৰণ আমি নিজেই সুৰকাৰ হিচাপে আমি গম পাইছিলোঁ যে আমি যেতিয়া সুৰ কৰিবলৈ বহোঁ মই মোৰ ব্যক্তিগত কথা কৈছোঁ আমি যেতিয়া সুৰ কৰিবলৈ যেতিয়া বহোঁ তেতিয়া আমাৰ মনত বৰ্তমান সময়ৰ যিটো গতি এই গতিত চলা যিটো সংগীত মানুহে শুনি ভাল পায় সেইটো হ'ল গুৱাহাটীটো হ'ল অতীত কিছুদিনৰ আগলৈকে গুৱাহাটী তেনেকৈ চলি আছিলে কিন্তু আমি হ'লোঁ এতিয়াৰ গতিকে আমি এতিয়াৰ পৰা আমি নতুনকৈ এটা ধাৰা সৃষ্টি কৰিব লাগিব আৰু সেই ধাৰা সৃষ্টি কৰিবলৈ হ'লে আমি সুৰৰ যিটো আমি হেৰি দিব লাগে তাত লালিত্য বা তেনেকুৱা ধৰণৰ যিবোৰ আনুষংগিক অলংকাৰ পাতি লগাব লাগে সেইবোৰ আমি অলপমান আছুতীয়াকৈ আমি সেইটো আপোনালোকে সচেতনভাৱে কৰিছিলে সচেতনভাৱে আমি সচেতনভাৱেই কৰিছিলোঁ ৰাজেন গোহাঁই সৈয়দ সাদুল্লাহ হিৰেণ গোহাঁই এই গোটেই ভৱেশ গোস্বামী গোটেই মানুহবিলাকে জ্যোতিষ ভট্টাচাৰ্য এতিয়া মই ব্যক্তিগতভাৱে কওঁ আৰু এটা কথা মই কৈ খুব ভাল হ'ব যিহেতু মই মোৰ কাণত বহুতো ভাল ভাল মানে অনা অসমীয়াৰ যিবোৰ গীত মাত সেইবিলাকো পৰিছে আহি বা হেৰি পৰিছে মই তেওঁলোকৰ গীতবিলাক শুনি বা কথাছবিৰ গীত হ'লেও হিন্দী কথাছবিয়ে হওক বা হেৰিয়ে হওক গীতবিলাক শুনি আমি যিটো এটা আপ্লুত হওঁ যিটো কাৰণত আমি আপ্লুত হওঁ সেই আপ্লুত হোৱাৰ কাৰণটো মই বিচাৰি পাইছিলোঁ এটা সময়ত যে এনেকৈ ধৰণে কৰিলে ভাল হ'ব এতিয়া মোৰ ব্যক্তিগত এটা কথা মই ক'বলৈ পাই মই সুখ পাম যে মই ভাৰতৰ বোলছবি জগতৰ হিন্দী বোলছবি জগতৰ দুজনমান শিল্পীৰ মানে সংগীত পৰিচালকৰ সুৰ মই খুব ভাল পাইছিলোঁ আৰু সেই গীতবিলাক মই অলপমান চৰ্চা কৰাৰ নিচিনাও কৰিছিলোঁ কাৰণ এই গীতটোনো কেলেই ভাল লাগিছে সেইটো মই বিচাৰি উলিয়াবলৈ বহুত চেষ্টা কৰিছিলোঁ বিশেষকৈ মই আপ্লুত হৈছিলোঁ মই সলিল চৌধুৰী ডাঙৰীয়াৰ গীতবিলাক শুনি যে সলিল চৌধুৰীৰ এই গীতবিলাক ইমান যে জনপ্ৰিয় হৈ উঠিছে কিয় সেইটোৰ আঁতটো মই এটা সময়ত বিচাৰি পাইছিলোঁ যে এনেকৈ ধৰণে কৰিলে মানুহে অলপ ল'ব পৰীক্ষামূলক দৃষ্টিৰে চাইছিলোঁ আৰু কৰিছিলোঁ আৰু কৰাৰ পাছত মই তাৰ যিটো ফলাফল পাইছিলোঁ সেইটো নিগেটিভ নাছিলে মোক এটা কথা সুধিবলৈ মন গৈছে দেই আপোনাৰ আপুনি যেতিয়া নেকি ছয় সাত বছৰীয়া ল'ৰা আছিলে শ্বিলঙত আছিলে দেউতাৰ লগত চিনেমা চাবলৈ গৈছিলে তেতিয়া আপুনি কৈছিলে যে সলিল চৌধুৰীৰ কৰা সংগীত শুনি তেতিয়াই আওৰাবলৈ আৰম্ভ কৰিছিলে মানে এই আপোনাৰ শিশু মনৰ পৰা আজিলৈকে সেই ধাৰণাটো আপুনি পুহিয়ে ৰাখিলে এই সলিল চৌধুৰী মিউজিক বা সলিল চৌধুৰী সংগীতক ইমান ভাল পালে সংগীত বা গীতবিলাক কিয় ভাল কিয় ভাল পায় তেতিয়া এটা আপুনি আকৌ পুৰণা কথালৈ মানে আমি যাব লাগিব সেইটো হৈছে কি মই যে আপোনাক আগতে পূৰ্বতে উল্লেখ কৰিছিলোঁ বৰ্ডিং ফিল্ডৰ কথা সেই বৰ্ডিং ফিল্ডৰ কাষত শিৱসাগৰত এখন ফটোৰ এটা হেৰি আছিলে ষ্টুডিঅ' এটা আছিলে সেই ষ্টুডিঅ'ত কি কৰে যিজন মালিকজনে সদায় গধূলি এটা ছাউণ্ড বক্স দি হিন্দী গীতবিলাক বজায় আৰু বেংগলী গীতবিলাক বজায় সেইবোৰ শুনিবৰ কাৰণে মই তাতে খুটা এটাতে আজি হ'লোঁ বা ক'ৰবাত হ'লোঁ বহি মই গীতবিলাক শেষ নোহোৱালৈকে মই কিন্তু শুনি থাকোঁ তাৰপিছত এদিন মই যিজন মানুহে বজায় সেইজনৰ ওচৰলৈ মই গ'লোঁ মই বোলো মই ৰেকৰ্ডবোৰ চাব পাৰোঁ নেকি তেওঁ দেখুৱালে মোক চবতে দেখিলোঁ যে সলিল চৌধুৰীৰ নাম লিখা আছে তেতিয়া মই এটা কথা অকণমান স্পষ্ট হ'ল যে এই সলিল চৌধুৰীৰ সুৰবিলাকেই হিন্দীটো আছে বেংগলীটো আছে সেইটো কথা মই তেতিয়াই বুজি পাইছিলোঁ তে গানবিলাক ওপৰে ওপৰ আকৌ উপৰ্যুপৰি বজাবৰ কাৰণে তেওঁ মই মানে অনুৰোধ জনাইছিলোঁ তেওঁ বজাই শুনাইছিলে তে শুনাওঁতে
সেইবিলাক গান মোৰ অত্যন্ত মানে কি কথাই আপোনাক আকৰ্ষণ কৰিছিল চলি চৌধুৰীৰ গীত আজি আপোনাৰ এই পূৰ্ণ বয়সত আপুনি কি ধৰণে পৰ্যালোচনা কৰে সেইটো কৰিছো যে হুৰৰ যেটো তাৰ মানে বিন্যাস যেটো ঘটাইছিল হুৰৰ ক্ষেত্ৰত সেইটো আনৰ অন্য হিন্দী কথাছবিৰ সংগীত পৰিচালকৰ নিচিনা নহয় সকলোৰে ধাৰা বেলেগ এই চলি চৌধুৰীদেৱৰ ধাৰাটো অলপমান বেলেগ আছিলে সেইটো অকণমান কষ্টকৰ অকণমান টান ইমান সহজো নহয় তেখেতৰ সুৰবিলাক কিন্তু এই টানৰ মাজতো এটা মিঠা টানৰ মাজতো এটা মিঠা বহুত মাটিৰ গোন্ধটো থকা কাৰণে সকলো আছে সেইটোও আছে মাটিৰ গোন্ধ থকা গীতো আছে আপোনাৰ যিটো মডাৰ্ণ চং মডাৰ্ণ ভাৱত যিবোৰ সুৰ কৰে সেইবোৰো আছে আৰু আপোনাৰ কথাছবিৰ কাৰণে নিৰ্মাণ কৰা বেলেগে নিৰ্মাণ কৰা গীতৰ হেৰি সংখ্যাও তাত আছে তাত গতিকে সেই মানুহজনৰ ওপৰত মোৰ এটা সাংঘাতিকভাৱে এটা হেৰি কোনো দিনটো আমি দেখা নাপাওঁতে কোনো চলি চৌধুৰী ক'তনো থাকে কি কৰে সেইটোতো আমি নাজানো কিন্তু কথা হৈছে কি তেওঁৰ বস্তুবিলাকে মোক ইমানেই আকৰ্ষণ কৰিলে যে মই ঘূৰাই ঘূৰাই সেইবোৰ শুনিবলৈ ধৰিলোঁ আগতেও তাৰ উপৰিও আমাৰ যিহেতু এটা সময়ত আছিলে মোৰ আমাৰ ঘৰত ৰেডিঅ' নাছিলে আমি মই স্কুলত পঢ়ি থকা সময়কালত মই ৰেডিঅ' মানে আমাৰ ঘৰত ৰেডিঅ' লোৱা হোৱা নাছিলে কিন্তু ওচৰ ঘৰৰ মানুহত ৰেডিঅ' আছিলে সেই ওচৰ ঘৰৰ মানুহে বিবিধ ভাৰতী বোলা যিটো চেনেল সেইটো খুলি তেওঁলোকে হিন্দী গানবোৰ খুব শুনে মোৰ ঘৰৰ পৰা সেইবিলাক গান মই শুনি থাকোঁ বা বাৰান্দাত বহি হ'লেও মই তেওঁলোকৰ গানবোৰ মনোযোগী দি শুনো এই যে মনোযোগ দি শুনাৰ কাৰণেই কিছুমান সুৰে মোক ইয়াত বাঁহ ল'লে সৃষ্টি ল'লে আৰু সেইকাৰণে অসমে হিৰেণ গোহাঁইক পালে হিৰেণ গোহাঁইৰ গীত পালে হিৰেণ গোহাঁইৰ সুৰ পালে এতিয়া মই আকৌ আপোনাক আৰু এটা ঠাইলৈ লৈ আহিব খুজিছোঁ আকৌ মানে আকাশবাণীৰ মজিয়ালৈ লৈ আহিব খুজিছোঁ আকাশবাণী ডিব্ৰুগড়ৰ সংগীতৰ এই গোটেই ধাৰাটো প্ৰতিষ্ঠা কৰাৰ মূল ব্যক্তিগৰাকী আছিলে কিন্তু বীৰেণ ফুকন বীৰেণ ফুকন সেইটো আৰু তেওঁ শাস্ত্ৰীয় সংগীতৰ লোক আছিলে আপোনালোক একেবাৰেই লঘু সংগীতৰ সৈতে জড়িত আৰু আপুনি ইতিমধ্যে কৈছে যে আপুনি শাস্ত্ৰীয় সংগীতৰ শিক্ষাও লোৱা নাই নাই লোৱা কিন্তু আপোনালোকৰ নিচিনা ৰাজেন গোহাঁই হিৰেণ গোহাঁইৰ নিচিনা দুগৰাকী সুৰকাৰ সংগীতকাৰক বীৰেণ ফুকনে ইমান ধুনীয়াকৈ কেনেধৰণে পৰিচালিত কৰিলে আৰু আপোনালোকেনো তেওঁৰ সৈতে কেনেধৰণে একেলগে আগবাঢ়িলে সেই কথাখিনি কওক ব্যক্তিগতভাৱে বীৰেণ ফুকনৰ ঘৰখনৰ লগত মোৰ খুব ভাল আছিলে মোৰ পুৱা গধূলি আজাজ প্ৰায় চলি আছিলে তেখেত ইয়াত থাকোঁতে বিশেষকৈ তেখেতৰ সম্পৰ্কীয় এগৰাকী ভাগিন প্ৰখ্যাত শিল্পী মন্দিৰা শৰ্মা তেতিয়া ইয়াতে আছিলে ডিব্ৰুগড় আছিলে বৰ্তমান লাহিৰী তেওঁ মন্দিৰা শৰ্মাক গীত দিবলগীয়া হৈছিলে আধুনিক গীতৰ অনুষ্ঠান প্ৰচাৰৰ বাবে বা বিশেষভাৱে ৰচিত গীত হিচাপেও দিবলগীয়া হৈছিলে তেতিয়া দিওঁতে মন্দিৰা শৰ্মাই এদিন মোক ক'লে যে মই ডিব্ৰুগড় থকা কালত আপোনালোক দুজনে কিন্তু মোক কিন্তু ভাল ভাল গান দিব লাগিব কিবা এটা সৈয়দ সাদুল্লা আৰু মোৰ কথাই ক'লে আচলতে মই ঠিক আছে মই দিম তুমি গাবা আৰু গাবা মানে সেইবিলাক সম্প্ৰচাৰ হ'ব আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰৰ পৰা গৈছে তেতিয়া মই দেখিলোঁ মই এটা কথা চিন্তা কৰি চালোঁ যে মই যি সৃষ্টি কৰিম সেইটো মোৰ লক্ষ্য কিন্তু বীৰেণ ফুকনে তেওঁ শুনিব লাগিব তেওঁ শুনি ভাল পাব লাগিব তেওঁ শুনি ভাল পাব লাগিব মই ছাৰলৈ ভয় লাগি আছে যে তেওঁ শুনি ভাল নাই পোৱা বুলি ক'লে আৰু মই অলপমান কথাটো অলপমান বেয়ালৈ যায় গতিকে মোৰ যিমানখিনিলৈকে মোৰ সাধ্য অনুযায়ী মই ভাল সুৰ বুলি নহয় আৰু যত্নবান হৈ মই সুৰ কৰিবলৈ ল'লোঁ তেনেকুৱা যত্নবান কৰি লওঁতে মই ভালেমান গীত মন্দিৰা শৰ্মাক দিলোঁ আৰু ইতিমধ্যে শ্ৰোতাই জানে আৰু সেইখিনি শুনা মানুহে যে মন্দিৰা শৰ্মাৰ যথেষ্টখিনি গান ময়ে কৰা হয় আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰত যিহেতু মোৰ ওপৰত এটা আত্মবিশ্বাস আছিল আত্মবিশ্বাস থকাৰ কাৰণেই বীৰেণ ফুকন ডাঙৰীয়াই মোক মানে সেই তেতিয়াই বহু তাৰ কিছু আগতেই সেই কম্প'জাৰৰ কথাটো পৰীক্ষা দিয়াৰ কথাটো কৈছিলে যে তুমি কম্প'জাৰ পৰীক্ষাটো দিয়াচোন কিবা এটা দেখা পাইছিলে হয়তো সেইকাৰণে তেখেতৰ আশীৰ্বাদতেই এইখিনি হ'ল বুলি মই ভাবোঁ আৰু এটা কথা বীৰেণ ফুকন সম্পৰ্ক আহিছে যেতিয়া মই কৈ লওঁ যে বীৰেণ ফুকন ডাঙৰীয়া যেতিয়া ডিব্ৰুগড়ত আছিলে আকাশবাণী কেন্দ্ৰৰ কেন্দ্ৰ সঞ্চালক হয় তেতিয়া গোটেই ডিব্ৰুগড়খনত বা আশে পাশে মই এটা কথা মন কৰিছিলোঁ শাস্ত্ৰীয় সংগীতৰ মহাপয়োভৰ
জুতে ততে সর্সা তো চলিছিল হয় শাস্ত্রীয় সংগীতৰ নাইট পাতে জিবলাক নাইট পাতা হয় শাস্ত্রীয় সংগীতৰ হান্ন সন্ধ্যা বা তেনেকুৱা ধৰণৰ হেৰি আকাশবাণীয়ে নিজেও কৰিছে নিজেওটো কৰে সেইবিলাক অতিথি শিল্পী মাতে বাহিৰৰ পৰা আৰু বিএন ফকন থকাৰ কাৰণেই ভাৰতৰ বিখ্যাত বিখ্যাত উচ্চাংগ সংগীতৰ শিল্পীসকলে ইয়াক পদাৰ্পণ কৰিছিলে ডিব্ৰুগড় আমাৰ সৌভাগ্য সেইখিনি যে তেখেতৰ কাৰণেহে আমি এই অকল ব্যক্তিক আমি লগ পাইছিলোঁ সৌখিনা লৈকে নিমন্ত্ৰিত হৈ আছিলে হৰিপ্ৰসাদ চৌৰাচীয়া বা শিৱ কুমাৰ শৰ্মা ইত্যাদি এই মানুহবিলাক আমি কাৰ কাৰণে আমি দেখা পালোঁ কাৰণ তেখেতে এটা এনেকুৱা পৰিৱেশ এটা সৃষ্টি কৰিছিলে ডিব্ৰুগড়ত যে চাৰিওফালে কেৱল শাস্ত্ৰীয় সংগীত শাস্ত্ৰীয় সংগীত আৰু এগৰাকী ব্যক্তি আপোনালোকে সেই আৰম্ভণিৰ সময়খিনিত পাইছিলে আৰু তেখেতেও বিশেষ সংগীত ঘৰণাৰ প্ৰশিক্ষণ লৈ আহি ইয়াত আহিছে আৰু তেখেত আন কোনো নহয় দেৱেন শৰ্মা দেৱেন শৰ্মাৰ কথা কওকচোন তেখেতে সংগীত বিভাগটোও চাইছিলে আপোনালোকে দেৱেন শৰ্মাৰ তেখেতক মই গুৱাহাটীতো তেতিয়া পালোঁৱেই মই চাকৰি কৰি থকা অৱস্থাত পাইছিলোঁ আৰু তেখেত খুব এজন মানে কি বুলি ক'ম মানে খুব মানে হৃদয় ব্যক্তি এজন যাৰ লগত কাম কৰি সঁচাকৈ বৰ ভাল লাগিছিলে খং নুঠা নহয় কেতিয়াবা খং উঠে তেখেতৰ আৰু তেখেতেতো ভজনৰ খুব ভাল ভজনো পৰিৱেশন কৰিছিলে আকাশবাণীত আধুনিক গীত কৰিছিলে ভজনো কৰিছিলে ভাল আৰু তেখেতে যেতিয়া ভজন গীত গাবলৈ যেতিয়া মানে ষ্টুডিঅ'ৰ মজিয়ালৈ যেতিয়া আহে আমাৰ বাদ্যযন্ত্ৰীকে আৰম্ভ কৰি আমাৰ বাকী যিসকলে মানিবন্ধন কৰে বা অন্য জড়িত ব্যক্তি আমি গোটেইসোপা তেখেতক আমি উবুৰি খাই পৰোঁ বুলি ক'লেও মিছা কথা নহয় আমি ইমানেই ভাল পাইছিলোঁ যে এতিয়া দেৱেন শৰ্মাই গাব আমি শুনিম আৰু বহুত কথাই পাতিবলগীয়া আছে হিৰেণদা আকাশবাণী ডিব্ৰুগড়ৰ সংগীত বিভাগৰ আৰু বহুত কথাই আমাৰ পাতিবলগীয়া আছে কেইটামান গীতৰ কথাও আমি পাতিবলগীয়া আছে কিন্তু আমাক ইতিমধ্যে ইংগিত দিছে যে আমাৰ আজিৰ বাবে নিৰ্ধাৰিত সময় হেনো শেষ হৈছে গতিকে আজি আমি ইয়াতে সামৰিব লাগিব কিন্তু আপোনাৰ গীতৰ যি আপোনাৰ সংগীতৰ যি ধাৰা আকাশবাণী ডিব্ৰুগড়ৰ সতে সেই ধাৰাটোৰ কথা আমি ইয়াৰ পৰৱৰ্তী খণ্ডত নিশ্চয় আকৌ পাতিম তেনেহ'লে আজিলৈ বিদায় লৈছোঁ নমস্কাৰ নমস্কাৰ